নমস্কাৰ বন্ধুসকল মই আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ বন্ধুসকল মোৰ নাম গোবিন্দ ৰাজ কৰ্মা জ্যেষ্ঠ বাস্তু এক্সপাৰ্ট নোমিয়লজিষ্ট বন্ধুসকল আজি মই আপোনালোকৰ লগত এটা বিশেষ বিষয়বোৰ আলোচনা কৰিবলৈ আগবাঢ়িছোঁ বিষয়টো কিন্তু অত্যন্ত গুৰুত্বপূৰ্ণ গতিকে অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাব যাতে সম্পূৰ্ণ কথাখিনি বুজি পায় বন্ধুসকল এজন দৰ্শকে মোক ফোন কৰি সুধিছিলে যে তেওঁলোকৰ ঘৰত আহন গছ উৎপন্ন হৈছে বা আহন গছ গজিছে চাৰিও দিশত বিভিন্ন ঠাইত এতিয়া আমি কি কৰা উচিত সেই প্ৰশ্নৰ উত্তৰ দিবৰ কাৰণে মই এই ভিডিঅ'টো আপোনালোকৰ কাৰণে আজি লৈ আহিছোঁ বন্ধুসকল কেতিয়াবা কেতিয়াবা আপোনালোকৰ চতৰ ওপৰত ৱালত ফিল্টাৰৰ ওপৰত বা ঘৰৰ আশে পাশে আহত গছ গজি গুচি সেয়া আপোনালোকে নিশ্চয় দেখিছে বন্ধুসকল আহত গছক পবিত্ৰ গছ বুলি গণ্য কৰা হয় আহতৰ বৃক্ষত গোটেই দেৱী দেৱতাৰ বাস আছে বুলি কোৱা হয় আহত বৃক্ষত বৃহস্পতি কাৰকত্ব থকা গছ বুলি কোৱা হৈছে বৃহস্পতি আমাৰ শ্বাস প্ৰশ্বাসৰ কাৰক উশাহ নিশাহৰ কাৰক ঠিক তেনেকৈ আহোণ গছে সকলোতকৈ বেছি অক্সিজেন আমাক প্ৰদান কৰে তাৰোপৰি এই আহোণ আহোণ গছক ভগৱান বিষ্ণুৰ স্বৰূপ বুলিও কোৱা হয় গতিকে আমি নিজৰ সুখ সমৃদ্ধিৰ কাৰণে সদায় আহোণ গছৰ সেৱাও কৰিব লাগে জল দিব লাগে তাৰ লগতে প্ৰত্যেক শনিবাৰৰ দিনা আহোণ গছৰ গুৰিত যদি আমি চাকি জ্বলাওঁ তেন্তে আমাৰ দৰিদ্ৰতা আমাৰ জীৱনৰ পৰা দূৰ যিকোনো ধৰণৰ আৰ্থিক সমস্যা দূৰ হয় বুলি শাস্ত্ৰত কোৱা হৈছে আহন গছজোপা কিন্তু অত্যন্ত এজোপা পবিত্ৰ গছ কিন্তু যদি কেনেবাকৈ আপোনাৰ ঘৰত হাঁহতৰ পুলি উৎপন্ন হয় চতত উৎপন্ন হয় শুৱালত উৎপন্ন হয় ফিল্টাৰৰ ওপৰত উৎপন্ন হয় সেয়া কিন্তু আপোনাৰ ঘৰৰ কাৰণে কোনো কাৰণতে ভাল নহয় বন্ধুসকল এয়া হৈছে পিতৃ দুখৰ লক্ষণ বৃহস্পতিক পিতৃপুৰুষৰ কাৰক বুলি কোৱা হৈছে আৰু যদি কেনেবাকৈ আপোনাৰ ঘৰৰ বাউণ্ডেৰীৰ ভিতৰত চ'টৰ ওপৰত আসন গছ উৎপন্ন হয় সেয়া হৈছে পিতৃডোখৰ লক্ষণ আৰু এই পিতৃডোখৰ লক্ষণ হিচাপে যদি আপোনাৰ ঘৰত আহন গছ উৎপন্ন হয় তেন্তে আপোনালোকে তাক কিন্তু তুৰন্তে কোনো পবিত্ৰ স্থানত নি পেলাই ৰোপণ কৰি দিব লাগে তাক ডাঙৰ হ'বলৈ বাট চাই থাকিব নালাগে যদি আপোনাৰ ঘৰত সৰু সৰু আহত পুলি উৎপন্ন হৈছে তেন্তে আপোনালোকে ৰবিবাৰৰ দিনা নিজে কিন্তু নুঘালিব বেলেগ কোনো ব্যক্তিৰ হতুৱাই সেই আহত পুলিটো কোনোবা ধৰ্মস্থানত ৰোপণ কৰাই দিব বা কোনো শ্মশানত ৰোপণ কৰাই দিব বা কোনো পবিত্ৰ স্থানৰ আশে পাশে ৰোপণ কৰাই দিব আৰু যেতিয়া গছজোপা উঠাব উঠাৰ সময়ত আপোনালোকে ক'ব যে সেই আহত দেৱতা বা সেই বৃক্ষ দেৱতা আপোনাক মই কোনো পবিত্ৰ স্থানলৈ লৈ গৈ আছোঁ গতিকে মোৰ যদি কিবা ভুল হয় তাৰ কাৰণে মোক ক্ষমা কৰিব সেইবুলি কৈ আপোনালোকে সেই গছজোপা তাৰ পৰা উঠাই বেলেগৰ সদায় উঠাই ল'ব উঠাই লৈ সেই কোনো পৱিত্ৰ স্থানত বা কোনো শ্মশানত কোনো পৱিত্ৰ স্থানৰ আশে পাশে ৰোপণ কৰি থৈ আহিব বন্ধুসকল এতিয়া কথা হ'ল এই পিতৃ দুখ বাবলৈ হয় কি পিতৃ দুখৰ অৰ্থ হৈছে আপোনাৰ ঘৰত অমংগল যিকোনো ধৰণৰ অমংগল হ'ব পাৰে কাৰোবাৰ বিবাহ বিচ্ছেদ হ'ব পাৰে কাৰোবাৰ দীৰ্ঘদিনা ৰোগ হ'ব পাৰে কাৰোবাৰ অপমৃত্যু হ'ব পাৰে আপোনাৰ সন্তানৰ কিবা ক্ষতি হ'ব পাৰে ব্যৱসায় বাণিজ্যত লোকচান হ'ব পাৰে যিকোনো ধৰণৰ সমস্যা আপোনাৰ হ'ব পাৰে আৰু এই পিতৃ দুখৰ কাৰণে যদি আপোনাৰ কিবা সমস্যা হয় তাৰ ইংগিতটো আহন গছে আপোনাক প্ৰদান কৰে পিতৃ দুখৰ পৰা সমস্যা হোৱাৰ আগে আগে কিন্তু আপোনাৰ ঘৰত আহোণ বৃক্ষ গজিবই সেইটো হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰ আৰু যদি কেনেবাকৈ গজিছে তেন্তে তাক ডাঙৰ হ'বলৈ বাট চাই নাথাকিব সৰু হৈ থাকোঁতে তাক বাহিৰ পোৱাৰ ব্যৱস্থা কৰিব ক'ৰ পৰা অন্যথা আহন গছ যেতিয়া ডাঙৰ হৈ যায় আহন গছ কাটিলে কিন্তু মহাপ লাগে ডাঙৰ হ'বলৈ বাট চাই থাকিলে সেই গছজোপা আপুনি কাটিবলৈ গ'লেও কিন্তু আপুনি পাপৰ ভাগি ল'ব লাগিব গতিকে কেতিয়াও আহত বেল ইত্যাদিবিলাক পবিত্ৰ গছ কাটিব নাপায় এইবিলাক গছ কাটিলেও আপোনাৰ উত্তৰাধিকাৰীবিলাকে তাৰ কিন্তু বেয়া ফল ভোগ কৰিব লগাত পৰে আপুনি কৰা ভুলৰ শাস্তি আপোনাৰ উত্তৰাধিকাৰীসকলে ভোগ কৰিব লগাত পৰে আপুনি কৰা ভুলখিনি আপোনাৰ পিতৃবিলাকৰ দুখ হিচাপে তেওঁলোকে ভোগ কৰিব লগাত পৰে গতিকে কেতিয়াও আপোনালোকে আহত বৃক্ষ বেল বৃক্ষ ইত্যাদি পবিত্ৰ গছ নাকাটিব কেতিয়াও সাপ নামাৰিব কুকুৰ নামাৰিব নহ'লে কিন্তু আপোনালোকৰো এই ধৰণৰ পিতৃ ঋণৰ বা পিতৃ দুখৰ সমস্যা হ'ব পাৰে গতিকে আপোনালোকে নিজৰ ঘৰত যদি আহত পুলি এইদৰে উৎপন্ন হয় তাক ৰবিবাৰৰ দিনা বেলেগৰ হতুৱাই আহত গছজোপাক প্ৰণাম কৰি তেওঁক ক'ব যে সেই আহত বৃক্ষ আপোনাক মই কোনো পবিত্ৰ স্থানত স্থান দিছোঁ যদি মোৰ পৰা কিবা দায় দুখ হয় তাৰ কাৰণে মোক মাৰ্জনা কৰিব এই বুলি কৈ আপোনালোকে বৃক্ষজোপা উঠাই বেলেগত ৰোপণ কৰি দিব আপোনাৰ ঘৰত কেতিয়াও আহতৰ ছাঁ পৰিব নিদিব বন্ধুসকল আহত গছ যোৱা পবিত্ৰ গছ হ'লেও আহঁতৰ চাহ কিন্তু ঘৰত পৰাটো ভাল বুলি কোৱা নাই বা আপোনাৰ বাউণ্ডেৰীৰ ভিতৰত বাৰীৰ ভিতৰত আহন গছ থকাটো ভাল বুলি কোৱা নাই কিন্তু বা শুই উঠি আহন গছ দেখাটোও কিন্তু কোনো কাৰণতে ভাল বুলি কোৱা নাই গতিকে এইখিনি কথা আপোনালোকে ধ্যান ৰাখিব কেতিয়াও কোনো ধৰণৰ পবিত্ৰ গছ যেনেকৈ আহত হওক বেল গছ নাকাটিব ইয়াৰ পৰা কিন্তু আপোনালোকৰ সমস্যা হ'ব পাৰে নহ'লে কিন্তু পিতৃণৰ চিকাৰ আপোনাৰ উত্তৰাধিকাৰীবিলাক হ'ব পাৰে আপোনাৰ কাৰণে আপোনাৰ উত্তৰাধিকাৰসকলেও সমস্যাত ভুগিব পাৰে বন্ধুসকল আশা কৰিছোঁ আজি আপোনালোকে গম পালে যে কেনেবাকৈ যদি আপোনাৰ ঘৰত আহঁত পুলি উৎপন্ন হয় তাৰ লক্ষণনো কি কি আৰু আঁহত পুলি উৎপন্ন হ'লে কি কৰিব লাগে তাৰোপৰি যদি এই ধৰণৰ আহঁত পুলি বেছিকৈ উৎপন্ন হয় তেন্তে আপোনালোকে পিতৃপুৰুষৰ তৰ্পণ কৰিব লাগে অৰ্থাৎ পিণ্ডদান কৰাব লাগে কোনো পৱিত্ৰ নদী বা নদীৰ কাষত গৈ পিতৃসকলক পিণ্ড দান দিব লাগে বা তেওঁলোকৰ আত্মাৰ শান্তিৰ কাৰণে তেওঁলোকে কৰি যোৱা ভুলখিনিৰ কাৰণে আপোনালোকে ঈশ্বৰক প্ৰাৰ্থনা কৰিব লাগে পূজাও কৰাব পাৰে বা আপোনালোকে পিন্ধো দান কৰাব পাৰে আৰু কেনেকৈ কৰাব লাগে পৰিয়ালৰ প্ৰত্যেকজন ব্যক্তিৰ পৰা পৰিয়ালৰ যিমান কেইজন ব্যক্তি আছে প্ৰত্যেকৰ পৰা সমান পৰিমাণৰ পইচা লৈ আপোনালোকে এই পিণ্ড দানৰ কাম কৰিব লাগে এনে কৰিলে সেই পিতৃ ঋণ সোনকালে দূৰ হয় বন্ধুসকল তাৰোপৰি আপোনালোকে আহন গছৰ সেৱা কৰিও সেই পিতৃ ঋণ বা পিতৃদোষ দূৰ কৰিব পাৰে কণ্টিনিউ তিয়াল্লিছ সপ্তাহ যদি আপোনালোকে আহোন গছৰ গুৰিত চেনি মিলাই সেই জল আহঁতৰ গুৰিত অৰ্পণ কৰে তেতিয়াও কিন্তু পিতৃ দুখৰ শান্তি হয় এইদৰে আপোনালোকে নিজৰ পিতৃ দুখক শান্ত কৰিব পাৰে বন্ধুসকল আশা কৰিছোঁ আজি আপোনালোকে আহন গছ উৎপন্ন হ'লে কি হয় যদি আহন গছ উৎপন্ন হয় আমি কি কৰিব লাগে আৰু কেনেকৈ আমি পিতৃ দুখৰ পৰা পিতৃ ঋণৰ পৰা মুক্ত হ'ব পাৰোঁ সেই বিষয়ে গম পালে আশা কৰিছোঁ আজি আপোনালোকৰ সেই বিষয়টো সম্পৰ্কে জানি ভাল লাগিলে যদি ভাল লাগিলে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ